বন্ধুসকল, আপোনালোকে ঘৰত যদি কষ্ট কৰি আছে, জিম যাবলৈ প্ৰয়োজন নাই আৰু আপোনালোকৰ বেমাৰ আজাৰো নহয়, স্বাস্থ্য সুস্থ হৈ থাকিব। এয়া দেখিছে তামোল পুলি ৰুবলৈ গাঁত খান্দি আছোঁ, সেই গৰমত কষ্ট কৰিলে মানে ঘাম কেনে বহি দেখিছে। তাৰপৰা এয়া আমাৰ কেমেৰামেনে এয়া দেখিছে, কেমেৰামেনে কোৰ মাৰি আছে, লগত সহায় কৰি আছে গাঁত খন্দাত। ভাবিছোঁ বাগানটো আছেই, ফল মূলৰ গছ আছেই, তামোল পুলি যিমান আছে যিমান পাৰোঁ মানে গোটেই বাৰীখনতে সবফালে তামোল পুলি ৰুই দিওঁ, কিবা নহয় কিবা এটাতো আহিব যেতিয়া ডাঙৰ হ'ব। তো সেইকাৰণে ইয়াৰ গাঁত খান্দি আছোঁ, ইয়াত দেখিছে পূৰা ঘামি গৈছোঁ, কালিও ৰুলোঁ কেইবাটাও, তো আজি চাওঁ কেইটা পাৰোঁ ৰুবলৈ। আজি মানে কি ভিডিঅ' বনাম কি নবনাম বুলি আজি ভাবিলোঁ, মই আজি দিনত কি কি কাম কৰোঁ কাম কৰা ভিডিঅ'কে বনাই দিওঁ। তো ইয়াৰ পাছত কি কৰিম আপোনাক দেখাই যাওঁ, ইয়াৰ গাঁত খান্দি তাৰপৰা তামোল পুলি খান্দিবলৈ যাম এতিয়া। আৰু এয়া মোৰ কেমেৰামেন ঠাং মাৰি আছে, চিপলাং মাৰি আছে, দেখিছে এয়া দেখিছে তামোল পুলিখিনি দেখাই দিয়া, সেইখিনি দেখিছে তামোল পুলি, সেইবোৰ চাওক আৰু সেইবোৰ চাওক, সেইবোৰ সৰু হৈ আছে সেইখিনি। আৰু সেই চাইডে পথাৰতো আছে ঢেৰ তামোল পুলি, যেতিয়া এনেকৈ জেগাই জেগাই য'তে ত'তে এনেকৈ পচাই থৈছোঁ। এতিয়া সেইখিনি বলোৱা দুবাৰ বলোৱা পুলি হয় তামোল পুলি, বিশেষকৈ চাৰি পাঁচবাৰ বলোৱা হ'লে ভাল চাপৰ পৰাই লাগে, তথাপি মই দুই এবাৰ এইখিনি তিনিবাৰমান বলোৱা হয়, দুই তিনিবাৰ। তো এনেকৈ ৰুই দিওঁ আৰু, নহ'লে থাকি গৈছে ৰুম ৰুম বুলি। জোক লাগিব দেই, এয়া দেখিছে সেইফালে তললৈ দেখাই দিয়ে, এই ছাইডত এনেকৈ ফাং মাৰি ল'লে পুলিটো এনেকৈ ওলাই আহে ধুনীয়াকৈ, মাটি সেইটো ওলাই আহে ধুনীয়াকৈ। বহুত ভাৰী দেই এটা পুলিয়ে, 20 কেজিমান হ'ব, উঘালি লওঁ। এটা এটা পুলি নিব লাগিব, বহুত ভাৰী। এয়া দেখিছে এনেকৈ লাইনকৈ ৰুম, একদম লাইন লাইনকৈ ৰুম, জিমাৰ ৰুম। আৰু তামোল পুলি ল'লে এনেকৈ গাঁত খন্দাৰ পাছত, এনেকৈ দেখিছে গাঁত খন্দাৰ পাছত ছাইডতো হেঁচি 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 টাইট কৰি দিব লাগে, তেতিয়া নমৰে আৰু। আৰু গাইজ, কামবিলাক বোলে লগে ভাগে কৰিলে বোলে উন্নতি হয় বোলে, সেইকাৰণে লগাই দিছোঁ তামোল পুলি দাঙিবলৈ। এয়া লৈ গৈছে, বেছিকৈ লাগিব বোলে নিলে। তো বন্ধুসকল, কাৰখাৰ অৰ্ধাংগিনী এনেকৈ সহায় কৰি দিয়ে, কাম কৰি দিয়ে, লগত জনাব। এয়া লগাই দিছোঁ, কামি বনাই লগাই দিব লাগে, এনেই ভাত খাবলৈ পাব নেকি আকৌ ন। এইটো মই লৈ যাম, লৈ যাওঁ। এয়া চাওক, ইয়াত এটা ৰুলোঁ, এইটো দুটা ৰুলোঁ, এইফালে দুটা, এই চাৰিটা চাওক কিমান ধুনীয়াকৈ। এইটোৱেইটা, এইটো ঘৰ, এইজোপা গোলনেমু, এইজোপা লেটেকু, এইয়া দেখিছে এইজোপা লেটেকু, সেইটো গোহালি, এইফালে ৰুলোঁ আৰু চাৰিটা। তাৰপৰা এতিয়া সেইফালে ৰুম, সেই ছাইডটো, সেই ছাইডটো ৰুম। এনেকৈ ডেইলি 5টা 6টা 3টা 2টা যিমান পাৰোঁ প্ৰতিটো দিনাই ৰুই ৰুই যাম, একেদিনাই কৰাটো সম্ভৱ নহয়, বহুত ভাগৰ লাগে। তো এনেকৈ যদি ৰুই যাওঁ এনেকুৱা খৰালি বাৰিষা ছিজনত, তো পুলিবিলাক নমৰিব। তো চাওঁ কিমান ৰুব পাৰোঁ এইটো বছৰ। আজি ৰুলোঁ 7টা পুলি, আজি আৰু নুৰু আৰু ভাগৰ লাগি গ'ল পূৰা। তো এতিয়া ভাত খাবলৈ কাৰণে ভেদাইলতা বিচাৰোগৈ, ভেদাইলতাৰ বহুত গুণ আছে আৰু ভেদাইলতা আমাক কল উঠিছে, আপোনালোকক দেখাম। তো বন্ধুসকল, এয়া ভেদাইলতা পাৰিবলৈ আহিলোঁ, আৰু এয়া দেখিছে সেইজোপাৰ পৰা দেখিবলৈ জাহাজী কলৰ নিচিনাই লাখটকীয়া কল, সেইজোপা সেইজোপা হৈছে অমৃত কল। মই শদিয়াৰ পৰা আনিছিলোঁ, শদিয়া টকাৰ ফালৰ পৰা দিছিলে, 35 টকা পুলি লৈছিলে, এটা সৰু পুলি আনিছিলোঁ মই, ইমান ডাঙৰ আমাৰ পুলি। এয়া দেখিছে এনেকুৱা সৰু পুলি লৈ আহিছিলোঁ, সেইটো এনেকুৱা সৰু পুলি, এতিয়া দেখিলে কিমান হৈ গ'ল চক, বেলেগক দিব পৰা হ'লোঁ, বহুতক দিলোঁ, বিদালোঁ, বহুত ধুনীয়া, খাবলৈ বহুত টেষ্টি, জাহাজী কলতকৈ সোৱাদ অমৃত কল। এয়া লাগিছে এইযোৰ অলপ, এইটোকা অলপ কম হৈছে, প্ৰথমতে লগাই থকা বহুত ডাঙৰ আছিলে, এতিয়া ভেদাইলতা পাৰিম এই ছাইডে। আৰু এটা মজা বস্তু দেখাম আপোনালোকক, মই সৰুতে ভিডিঅ' বনাইছিলোঁ সৰু পুলি হৈ থাকোঁতে, এইজোপা চক অমৰা গছ কিমান ডাঙৰ হৈ গ'ল চক, এইজোপা কিজোপা সৰু পুলি একদম পুলিতে দেখাইছিলোঁ আপোনালোকক, এইজোপা চক কিমান ডাঙৰ হৈ গ'ল। এটা খাই চাওঁ ডাল এটা ভাঙি, যিহেতু অমৰা গছৰ ঠাৰিডাল বহুত টেষ্টি। পুৰা অমৰা একদম খাইছোঁ যেন লাগে, মজা। এয়া এইটো বুঢ়া আগটো মানে ভাঙিলে সেইটো কাটি কাটি চাটনি বনাই খাব পাৰি পদিনাৰ লগত, বহুত টেষ্টি, বহুত ধুনীয়া ফ্লেভাৰ এটা আহে। এয়া দেখিছে গছৰ পৰা কিমান কষ্টকৈ টানি টানি পাৰিবলগীয়া হয় এইজোপা ওপৰত, গোটেই গছৰ ওপৰত। বন্ধুসকল, অৱস্থা নাইকিয়া হৈ গ'ল, এঘণ্টামান যুঁজি যুঁজি এইখিনি পাৰি আনিলোঁ,
এইখিনি পাৰিবলৈ বহুত লতা ছিঙিবলগীয়া হয়, কাৰণ বুঢ়া পাতবিলাকতো খাবলৈ বেয়া। এইখিনি ছিঙি থাকোঁতে একদম গান এটা মনত পৰি গ'ল, লিৰিক্স এটা লিখি পেলালোঁ, তো আপোনালোকক শুনাই আছোঁ ভিতৰলৈ গৈ। বলক এতিয়া আপোনালোকক লিৰিক্সটো শুনাওঁ, এনেকুৱা লেতেৰা পেতেৰাকৈ ধুনীয়াকৈ লেতেৰা পেতেৰাকৈ ধুনীয়াকৈ আৰু ভিতৰত বহি পিনে ধুনীয়াকৈ আপোনালোকক গানটোৰ লিৰিক্সটো শুনাওঁ বলক। তো বন্ধুসকল, যিহেতু গানৰ গান শুনি বহুত বেছি ভাল পাওঁ আৰু মাজে সময়ে এনেই লিখি থাকোঁ, তো আজি বেলা এটা পাৰি থাকোঁতে ফটককেনে গান এটা মনত পৰিলে এনেই গান এটা আপোনালোকক শুনাওঁ বুলি ভাবিলোঁ। লিৰিক্স এটা গীটাৰ বজাব নাজানো, গীটাৰখন এনেই লৈ লৈছোঁ। এয়া ঘামি জামি অৱস্থা বেয়া, কেমেৰাটো চফাই দেখিছে বাৰু, ফেন চলি আছে, অলপ ঠাণ্ডা হৈ পিনে গান শুন। তো হুৰু মূৰকে এনেই লিখি পেলালোঁ। গৈ ভেদাইলতা গোন্ধোৱা দি গোন্ধালে তোৰ প্ৰীতি, ঐ এজনী দুজনী কেইজনী ঠগিবি মিঠা মিঠা কথা কৈ, ঐ বিহু চাবলৈ গৈ মৰমৰ কথা কৈ, ইজনী সিজনী কেইজনী ঘৰত গৈ ডকচি খালি গৈ, ডগা ডাং বৰলা ডগা ডাং বৰলা তই। টিউনটো অলপ ইফাল ইফাল হৈ গৈছে, মিলাব লাগিব আৰু ফটককেনে নহয়, সেইকাৰণে টিউনটো মানে যিটি কৰি হৈ গৈছে আৰু। এতিয়া দ্বিতীয় অন্তৰাটো, ঐ প্ৰেমৰে নাটকখন নকৰিবা বন্ধু, দুদিনীয়া জীৱনত গতি নালাগিলে, জীৱনটো জীৱনটো ফুপু ফু জীৱনটো ফুপু ফু। এইটোৱে আছিলে আৰু, এনেই শুনাইলোঁ দুলাইনমান আপোনালোকক, কেনেকুৱা পালে জনাব। বিহু চাবলৈ যেতিয়া ৰাতি বিহু বা আমি বিহু গোস্তলৰ বিহু চাবলৈ যাওঁ, যেতিয়া ছোৱালী জোকাৰি কথা বতৰাই ছোৱালী জোকাৰি ছোৱালী ঘৰ যোৱা হয় তেনেকৈ আৰু, বহুতে খাই আহে যে, তাক লৈ পিনে মনত পৰিলে ফটককেনে লিখি দিলোঁ, লিখি দিলোঁ মানে ফটককেনে গুণগুণাই দিলোঁ মনত অহাটো, আপোনালোকক কেনেকুৱা পালে জনাব। বন্ধুসকল, সেয়া গা পা ধুই ফ্ৰেছ হৈ পিনে আহি বহিছোঁ আৰু, আৰু আহি গ'লে এয়া দেখিছে আম, সেয়া আম লৈ আহিলে। গৰমততো আৰু ফল বতৰৰ ফল খাব লাগে আম। এয়া টেষ্ট কৰি চাওঁ, চাচোন কেমেৰাটো টেষ্ট কৰাৰ আগত মোৰ গেটআপটো চাই লওক এবাৰ। এইফালে পুষ্পাৰ জোকে গানে ইচ্ছা আলা, সেয়া চাওক, টেঙাপাত চেঙাপাত দি পদিনা চদিনা দি, মানে টেঙা বুলি ক'লে মানে আগতীয়াকৈ মুখত পানী আহিয়ে যায়, আপোনালোকৰ দেখি আহি যাব পাৰে, সেয়া চাওক। অলপ জ্বলা জ্বলা টেঙাৰ ফ্লেভাৰ, পদিনা পাতৰ ফ্লেভাৰ, আনলিমিটেড ঘৰৰ আম দেই, পূৰা একদম ফ্ৰেছ ঘৰৰ আম, বহুত মিঠা। দুজোপা আমৰ হয়, এজোপা টেঙা মিঠা, টেঙা মিঠা এজোপা পূৰা মিঠা। আৰু এক পিচ খাওঁ, ঘৰতে আম আছে, দিনত কিবা আম খোৱা হয় ঠিক নাই নাই, তাৰ বেছিকৈ নাখাওঁ, বেছিকৈ নাখানে খাবলৈ খাই আছে মানে, এইটো বস্তুটো লোভটো লোভ লাগি যায়, তুমি খোৱা মানে খাওঁ। শুনি পাইছে যে ভেদাইলতা, এইয়া এতিয়া পকৰীৰ লগত চাহৰ লগত খাম, এতিয়া পকৰী বনাই এয়া তোমাৰ মই খাম, মজা দেখাই খাম, খাবা এটা লাহেকৈ ল'বা, পৰিব নহ'লে মজা নে।